হেল্ল' বন্ধুসকল, বহুত সংখ্যক এজেণ্টসকলে এতিয়ালৈকে ট্ৰাকশ্বীট ৰিচিপ্টখন ওলাওঁতে বহুত কনফিউজ হৈ যায়। চ' সেইকাৰণে এই ভিডিঅ'টো। চ' প্ৰথমতে গুড ৰিচিপ্ট ইয়াত আহিব লাগিব, ৰিচিপ্ট গুডছ। তাৰপিছত ইয়াৰ পৰা ট্ৰাকশ্বীটটো চিলেক্ট কৰিব লাগিব। যদি এটা ট্ৰাকশ্বীট থাকে এটা, আৰু যদি দুটা থাকে তেনেহ'লে এটা এটাকৈ দুবাৰ। চ' ইয়াত এটা আছে, চ' ট্ৰাকশ্বীটটো আগত চিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত ৰিচিপ্ট, ইয়াত মানে ডিছপেচ এমাউণ্টটো যিমানখিনি আছে ছেম এমাউণ্টটো ইয়াত এণ্ট্ৰি কৰিব লাগিব। ইয়াত যাতে ভুল নহয়, মানে ভুল হ'লে পিছত প্ৰব্লেম হ'ব। চ' সেইকাৰণে একজেক্ট এমাউণ্টটো সঠিকভাৱে ইয়াত এণ্ট্ৰি কৰি ল'ব। যেনে ইয়াত 3205। চ' এনেদৰে দুটা ভালদৰে এণ্টাৰ কৰি ল'ব। তাৰপিছত এবাৰ চেক কৰি চাব যে ঠিক আছেনে নাই। তাৰপিছত এইটো নেক্সট কৰি দিব লাগিব। এইটো নেক্সট কৰি দিয়াৰ পিছত এতিয়া ডিলাৰ বা নমিনি চিলেক্ট কৰিব লাগিব। তাৰপিছত ফিংগাৰ স্কেন কৰিব লাগিব। ফিংগাৰটো বায়োমেট্ৰিক স্কেন হোৱাৰ পিছত ৰিচিপ্টখন, গুডছ ৰিচিপ্টখন অট'মেটিক ওলাই আহিব। চ' এতিয়া হৈ গ'ল, ৰিচিপ্টখন ওলাই গ'ল। এতিয়া ষ্টকটো চেক কৰি চাবলৈ হ'লে ৰিপৰ্টত আহিব লাগিব। তাৰপিছত ষ্টক ৰিপৰ্ট ইয়াত আহিব। তাৰপিছত ইয়াত চাব পাৰিব ষ্টকখিনি ইয়াত এড হৈ গ'ল। চ' ইয়াত 3250, মানে আগৰে 45 কেজি ষ্টক আছিল,